ভিতৰৰ কামবোৰ চোৱা চিতা কৰক ৰাণী বোলো হে ৰাণী পোনাখনক লৈ আহাচোন আচলতে কি জানা আমাৰ এই পোনাখনক নেদেখিলে এখন দেশত এখন থাকিবই নোৱাৰে আমাৰ পোনাখনক নেদেখিলে ময়ো এখন দেশত থাকিবই নোৱাৰো বৰ্জ তই মনে মনে থাকচোন যা আকৌ কামত ধৰ কাম কৰিয়ে আছো আপুনিহে আকৌ কিবা হেৰৌ কথা তয়ে কবি নে মই কওঁ মই আকৌ কিয় কম আপুনিয়ে কওক মোৰ কি ভিতৰত কাম নাই নেকি মই যাওঁ কাম ৰাণী আমাক সকলোৱে নিসন্তান বুলি ভাবিছিল নহয় তেনেস্থলত পৰমেশ্বৰৰ কৰোণা বশতে এনে এটি পুত্ৰ মোক দেখিবলৈ পাইছো এয়া নিশ্চয় আমাৰ পূৰ্বজন্মৰ পুণ্যৰ ফলে পিছে হেৰি নহয় চোৱা চিতা কৰি পুত্ৰৰ ৰক্তি নামটি ৰাখিব লাগিছিল নহয় কথাটো অৱশ্যে হয় আৰু এই কাৰণে নহ'লে নকৰা মই এখন জন্মস্থানত মাতি আন মৰিব খুজিছ এই জাত কৰ্মৰ কথা কংসই কেনেকৈ গম পালে সোপাকে ধৰি সেই পোতাখনত তেনেহ'লে এই আমাৰ পোনাখনৰ নামাকৰণে কৰিব নালাগে সেইটো আকৌ কেনেকৈ ধৰ্ম লগ্নৰ মতে দুটি শাস্ত্ৰৰ বিচাৰ মতে জন্ম মুকলি কৰা নামাকৰণ কৰা এই শাস্ত্ৰৰ ফল মই সকলো চিন্তা কৰিছো ৰাণী চিন্তা কৰি থাকিলে নহ'ব নহয় তাতে আজি জন্ম উৎসৱৰ দিন পোনাখনৰ মংগলৰ নিমিত্তে দান দক্ষিণা কৰ্মৰ্য আদি পূজন কৰাব লাগিব কৈছো নহয় সকলো জ্যোতিকাচাৰ্য আহিব আৰু খোৱা বোৱা যা যোগাৰ সকলো বস্তু যা যোগাৰ আছেনে আছে দুপৰা গুৰুদেৱ আহিব লাগিব गरी गरी बनार बना सरी खानी वो जगता मुदार स्नया
চিৰঞ্জীৱ আহক গুৰুদেৱ আহক আসন গ্ৰহণ কৰক গুৰুদেৱ গুৰুদেৱ চিৰঞ্জীৱ নন্দৰা চিৰঞ্জীৱ হে নন্দৰা আজি তোমাৰ পৰম সৌভাগ্য হয় গুৰুদেৱ আজি আমাৰ পৰম সৌভাগ্য যোৱা বছৰ এই সময়তে প্ৰিয় কথা বসুদেৱৰ অন্যতম ভাৰ্যা ৰোহিণীৰ পুত্ৰ জন্ম দিৱসতো একেই আনন্দ উৎসৱত চকুৰ কাটি মতলীয়া কৰিছিল ঈশ্বৰৰ কৃপাত আজিও আমাৰ এই সুদৰ্শন পুত্ৰ জন্ম লাভে নন্দপুৰীত জয়শ্ৰী বৰ্ধন হৈছে সেই গুৰুদেৱ আপুনি উপযুক্ত সময়ত আহি আমাৰ ঘটনা দিলে সকলোৱে জানে আপুনি জ্যোতি গতিকে কৃপা কৰি ৰোহিণী পুত্ৰ আৰু আমাৰ নন্দৰা মই কোনো যাদৱপুৰৰ নাই নাই গুৰুদেৱ কোনো চিন্তা নকৰিব এই কথা কোনেও গুণাত কৰিব গম নাপায় কেতিয়া হয় নন্দৰা গুৰুদেৱ মই এতিয়া গণনা আৰম্ভ কৰিম গুৰুদেৱ কথাই কম ভাবি চকুকেইটা মুখ খাই গৈছিল নন্দৰা মই প্ৰথমে ৰোহিণীৰ হাতখন পাতি দিব ইয়াক বাপেকে ৰ ক'বলৈ দে নন্দৰা বুলন্দ ৰোহিণী পুত্ৰৰ জাতিকে ৰঞ্জিব সেইহেতু ইয়াক ৰাম সময় বুলি বলৰ অধিপদে বুলিবে বল মুখ্য অস্ত্ৰ হ'ব নামৰ ফল সেই নন্দৰা ৰোহিণী পুত্ৰই নিজৰ গুণৰ প্ৰভাৱতে জাতিক ৰঞ্জিব অৰ্থাৎ বংশৰ গৌৰৱ বঢ়াব জগতে তেওঁ ৰাম ৰাম নন্দৰা মই এতিয়া যশোদা পুত্ৰৰ জন্মলগ্ন গণনা কৰোঁ ভাল নন্দৰা বহু নাম আছে কৰ্ম নকৰে তোমাৰ কল্যাণ নাহিবে কবাৰ ভাৰ গুণে নাৰায়ণ হ'ব তোমাৰ সম্পত্তি দানৱ আছে নিষ্কাৰিবে অনেক দুৰ্গতি
তোমাৰ পুত্ৰে যুগে যুগে অৱতাৰ ধৰি আহিছে। সত্য শুক্ল বৰ্ণ, তেতাত ৰাচল বৰ্ণ আৰু দাপৰত শ্যাম বৰ্ণ। সেইকাৰণে তোমাৰ পুত্ৰৰ নাম হ'ব সেইকাৰণে তোমাৰ পুত্ৰৰ নাম হ'ব কৃষ্ণ। পিছে নন্দৰাজ বাল্যকালত সামান্য বিধিও পৰিলিখিত নোহোৱা নহয়। পিছে গুৰুদেৱ নাই বাল্যকালত তাৰ কিছু কৃষ্ট আছে। চিন্তা কৰিবলগীয়া একো নাই, অলপ চকু দিলে সকলো ভাল হ'ব। আশীৰ্বাদ কৰিব আমাৰ বাচাহত গোপৰাজ যি নিজেই মানুহৰ আশীৰ্বাদ, তেওঁকো মই কি আশীৰ্বাদ দিম? বাৰু গোপৰাজ, মই মোৰ কাৰ্য কামনা কৰিলোঁ। এয়া লোৱা কুমাৰৰ জন্ম কুণ্ডলী। নন্দৰাজ, এতিয়া মই পুত্ৰ ৰত্নকে এবাৰ দৰ্শন কৰোঁ। ৰাণী ৰাণী পুত্ৰলৈ গৈ আহাচোন, গুৰুদেৱে দৰ্শন কৰে। কি যে বিশ্ববিমোহন আপুনি আমাৰ দেশত যি অনুগ্ৰহ কৰিলে তাৰ বিনিময় কেনেকৈ পৰিশোধ কৰিম? গুৰুদেৱৰ উৎসৱৰ সামগ্ৰীটো লৈ আনিছো। কি ক'ব ক'লে বোলে এই বুঢ়া বয়সত বুঢ়া ল'ৰা নন্দৰাধিকাৰ একেবাৰে আত্মঘাতন কৰিছে। আমাৰ সূৰ্যোদয়ৰ জন্মকুণ্ডলী দি আৰু জন্মকুণ্ডলীৰ মতে এই ৰোহিণীৰ পুত্ৰৰ নাম বলোৰাম। বলোৰাম? বলোৰাম। আৰু মোৰ পুত্ৰৰ নাম? তোমাৰ পুত্ৰৰ নাম? মোৰ পুত্ৰৰ নাম? তোমাৰ
তোমাৰ পুত্ৰ নাম জানিব খুজিছা আমাৰ পুত্ৰ নাম তোমাৰ পুত্ৰ নাম হৈছে কওকচোন কওক পলম নকৰিব কৃষ্ণ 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 কৃষ্ণ
পানী পৰি আছিলে নে নহয় তাতে গোটেই বোকা আকৌ মাটি নন্দৰ ঘৰত ৰাক্ষসী ৰাণী সকলো কথা খুলি নোকোৱা কিয়? স্বামী, এগৰাকী অপৰূপা তিৰোতাই নিজকে ফটোৱালা নিবাসী বুলি পৰিচয় দি আমাৰ মুখমুখি খোলা লৈছিল। তাৰ পাছতে দেখোঁ কি অপৰূপা তিৰোতাগৰাকী ৰাক্ষসী পৰিণত হৈ পৰে। আমাৰ কানাই একো হোৱা নাইতো। নাই নাই, আমাৰ কাণে একো হোৱা নাই। পৰিছে মনত মোৰ এই জাতকৰ্মৰ দিনা দৈৱ গৈ পাব বাল্যকালত কিছু নিষ্ঠ থকা আৰু এইখিনি চকু দিলে ঠিক হৈ যাব। এয়া তাৰে এক ঘোষণা মাত্ৰ। বাপু কৃষ্ণ আহা তোমাৰ আমি সকলো মোৰ আয়ুসেৰে তই চিৰকাল জীয়াই থাক। মোৰ এটা কথা শুনা, আজিৰ পৰা কোনো অচিনাকি মানুহৰ হাতত এই কানাইক তুলি নিদিবা। নাই নাই, আজিৰ পৰা আমাৰ বাপু কাৰো হাততে এৰি থৈ বৰ্জ এই ৰাক্ষসীৰ ভিতৰতে যমুনাৰ পাৰত নি দাঁড় কৰাৰ ব্যৱস্থা কৰ। পলম নকৰিবি। ৰাণী আহা, তোমাৰ বিশ্ৰামৰ প্ৰয়োজন, বলা। ঠিক আছে, মই ভয়টো ধৰিছো, তই টানিলে হ'লে নকৰিলে নকৰিলে